হেল্ল' বন্ধুসকল, দেখিছানে ইমান ধুনীয়া ধুনীয়া ঢেকীয়া আজি হাবিত গৈ তুলি আনিছোঁ এইবিলাক ঢেকীয়া। আৰু এই ঢেকীয়া মই ঠাণ্ডাৰ দিনত যেতিয়া ঠাণ্ডাকালি আহে ঢেকীয়া নাইকিয়া হৈ যায় তেতিয়াৰ সময়ত খাবলৈ মই এতিয়া প্ৰস্তুত কৰি আছোঁ। ইমান ধুনীয়া ধুনীয়া আগ মিচিঙি থাকিব নোৱাৰিলে, এই গুড়ি গুড়িবোৰ অলপ টাইট টাইট গুড়িবিলাক ছিঙি পেলাইছোঁ আৰু কোমলীয়া দীঘল দীঘলকৈ লৈ লৈছোঁ। এইকেইটা ধুই লৈছিলোঁ, এতিয়া ডাঙৰ ডাঙৰকেই বাচি লৈছোঁ। কাৰণ এতিয়া আমি মই কিজি কৰিব বিচাৰিছোঁ সেইটোত গুড়িবোৰ থাকিলে অলপ টাইট ঢেকীয়াৰ গুড়িবোৰ থাকিলে দাঁতত লাগি যাব, সেইকাৰণে কোমলীয়া কোমলীয়া লাগিছে। এতিয়া ধুনীয়াকৈ ছিঙি লৈ এয়া এটা পাত্ৰত ভৰাই ল'লোঁ আৰু ইয়াত মই নিমখ গুচি দিওঁ। নিমখ দিব লাগে, নিমখ দিলে ঢেকীয়াটো সোনকালে শুকাই যায় ৰ'দত দিলে, আৰু হ'লে ইয়াত থকা বীজাণুবোৰো মৰি যাব। যদি পোক আছে কিবা এটা আছে হোৱা হয় তবু মানে ঢেকীয়া অলপ পিছলোৱা হয়, পিছল হৈ যায়। সেইকাৰণে নিমখ ঢালি দিছোঁ, নিমখ ঢালি ইয়াত এতিয়া পানী ঢালি দিম, ঠাণ্ডা পানী, ঠাণ্ডা পানী ঢালি আৰু অলপ নিমখ কম। এইটো সুন্দৰকৈ ঠাণ্ডা দিনত আমি খাব পাৰিম। এই ঢেকীয়াৰে মাছৰ লগত, মাংসৰ লগত, আলুৰ লগত ভাজি খালে যেনেকৈ কেঁচা ঢেকীয়া খাওঁতে সোৱাদ লাগে, সুগন্ধি আহে, তাতকৈ দুগুণ সোৱাদ পাৰিব। দেখাত অলপমান ৰং বেলেগ হৈ যাব, অলপ মানে পূৰাই ক'লা হৈ যাব, তেও আপুনি পেলাই দিব নালাগিব। ইয়াত শুকালে যি বস্তু হ'লেও ক'লা হৈ যায়। এটা আৰু নিমখ দিব লাগিব, কাৰণ ঢেকীয়াটো সৰহ হয়, তাৰ অলপ নিমখ দি দিছোঁ আৰু পানী অলপ দিব লাগিব। পানীটো দুবাৰ নুডুবাকৈ ভৰাব লাগিব। এতিয়া ধুনীয়াকৈ নিমখ পানীটো, নিমখ পানীত ঢেকীয়াটো আকৌ বহি যাব পিছতে। আৰু ঢেকীয়াৰ গুণ বহুত আছে, ভিটামিন পৰিপূৰক, সেইকাৰণে ঢেকীয়া খাব লাগে মানে। এই পানী ইমানে ইমানে ঢালি থ'লো, মই এক ৰাতি থ'ম এইটো। এক ৰাতি থৈ পোৱাতেই ধুনীয়াকৈ পানী নিগৰাই ডলা বা চালনী শুকুৱাই দিওঁ, ঢাকি থৈ দিব লাগে। আৰু মই ডলাত শুকুৱাই এয়া দুদিন শুকোৱাত এনেকুৱা হ'ল ৰংটো, মোৰ আজিকালি ভালকৈ গুচি যায় সেইকাৰণে সোনকালে শুকাই গৈছে। ইয়াক আৰু এদিন শুকুৱাব লাগিব, অলপ অলপ শিকি আছে। আপোনালোকে এইটো পেলাই নিদিব যদি আপোনালোকে কৰিব বিচাৰে, এয়া একেবাৰে শুকাই গ'ল। এতিয়া ইয়াক শুকান কাগজত খবৰ কৰ ভালকৈ নৰিয়েল বটল বা কিবাত ভৰাই পেলাই ঠাণ্ডা দিনত আমি এইটো উলিয়াই উলিয়াই অলপমান ইমানেই বহুত হ'ব, একেবাৰে এক আধামুখী আধামুখী উলিয়াই অলপ তিয়াই লৈ ঠাণ্ডা পানী তিয়াই চেপি সৰু সৰু কাটি দিলে মানে আলুৰ লগত ভাজি খুব, মাছৰ লগ হওক,
মাংস লগত খাওঁ আৰু বুট মাহ লগত খাওঁ, বৰ সোৱাদ। আপোনালোকে যদি খাব বিচাৰে অলপমান এনেদৰে শুকুৱাই ধৰি চাবচোন, খাই চাব আৰু কেনে লাগে তাতে ক'ব। আজিলৈ ইমানে, আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। থেংক ইউ।